পৰীক্ষার্থী আমাক প্রশ্ন কৰিছিল যে ওএমআর সিটত ফটোটো কিয় দিছে। মই চালো অন্ধ্রপ্রদেশ মহারাষ্ট্র আজিকালি সকলো রাজ্যৰ পৰীক্ষাত ওএমআর সিটৰ লগত ফটোটো দিয়ে, যাতে এজন পৰীক্ষার্থীৰ নামত আন এজন পৰীক্ষার্থীয়ে পৰীক্ষাত অবতীর্ণ হ'ব নোৱাৰে। আজি মই সেবাৰ বিষয়াসকলৰ লগত কথা পাতিছিলোঁ। তৃতীয় শ্রেণীর ওএমআর সিট ইতিমধ্যে বনোৱা হৈ গ'ল ড্রাইভাৰ বা তৃতীয় শ্রেণীর আন পোষ্টৰ কাৰণে। আপোনালোকৰ মনোভাৱক, কাৰণ বহুতে কৈছিল যে আমাৰ আইডেণ্টিটিটো ৰিভিল হ'ব পাৰে, আপোনালোকে কোৱা কথাটো নিশ্চয় কিছু মেৰিট আছে। সেই ভৱিষ্যতৰ ৰিক্ৰুটমেণ্ট পৰীক্ষাত, এডিআরির পরীক্ষাত ওএমআর সিটত ভবিষ্যতে ফটো লগোৱা ওএমআর সিট ব্যবহার নকৰিবলৈ মই সেবাক পরামর্শ দিছো। তেওঁলোকে মোক কৈছে যে স্যার 29 তারিখের পরীক্ষাত এয়া সম্ভব নহব, কিন্তু নভেম্বরৰ পৰা যি অক্টোবরত যি আমাৰ পরীক্ষা হব তাত আমি ওএমআর সিটত ফটো নাৰাখো। স্যার দুটা পরীক্ষা আমি পাৰ কৰিলোঁ, এতিয়া শেষ পরীক্ষাটো অহা 27 অক্টোবরত অনুষ্ঠিত হব দীপাবলীর আগতে। 27 তারিখের যেটা পরীক্ষা, চতুর্থ শ্রেণীর বাবে এই পরীক্ষা অনুষ্ঠিত হব। আর ইয়াত আমার দুটা ক্যাটেগরির লড়া ছোৱালীয়ে দুই বেলা পরীক্ষা দিব, যিসকলৰ কোয়ালিফিকেশন মেট্রিক পাস তেওঁলোকে এটা পরীক্ষাত বহিব, আর যিসকলৰ কোয়ালিফিকেশন মেট্রিকতকৈ তলত তেওঁলোকৰ বাবেও এটা পরীক্ষা অনুষ্ঠিত হব। মোক সেবাই জনোৱা মতে প্রথম যিটো আগবেলা, আগবেলাত 8,27,000 পরীক্ষার্থীয়ে পরীক্ষাত বহিব, আর পিছবেলা 5,52,000 পরীক্ষার্থীয়ে পরীক্ষাত বহিব। মই আকৌ এবাৰ সকলো পরীক্ষার্থীকে শুভেচ্ছা জনাইছো, আর পরীক্ষার্থীসকলক আমি এটা সুন্দর পরিবেশত পরীক্ষা দিয়ার সুযোগ আর সুবিধা দিম, তাক মই পুনৰ এবাৰ আকৌ এবাৰ প্রতিশ্রুতি দিছো। যিখন কোয়েশ্চন পেপার পরীক্ষার পিছত সেইখন আপোনালোকে ঘৰলৈ লৈ আহিব পাৰিব, ওএমআর সিট আপোনালোকে আবেদন কৰি সংগ্ৰহ কৰিব পাৰিব, আৰু এনসাৰ কিউ আপোনালোকে ওয়েব পোর্টেলত পাব পাৰিব। প্রথম তিনিটা পরীক্ষাত এতিয়ালৈকে ওএমআর সিট পেপার থ্রিত 95,023 গৰাকী ছাত্র ছাত্রীয়ে সংগ্ৰহ কৰিলে, পেপার ফোরত 20,055 গৰাকী প্ৰাৰ্থীয়ে ওএমআর সিট সেবাৰ পৰা আবেদন কৰি সংগ্ৰহ কৰিলে, আৰু পেপার ফাইভত 7,231 গৰাকী প্ৰাৰ্থীয়ে ওএমআর সিট সংগ্ৰহ কৰিলে। মই যিমান ভাবিছিলোঁ সিমান ষ্টুডেণ্টে ওএমআর সিট লোৱা নাই, সি আমাৰ ওপৰত থকা বিশ্বাসকে সূচায়। তথাপিতো যিসকলে আবেদন কৰিব তেওঁলোকক আমি ওএমআর সিট উভতাই দিম। আপোনালোক সকলোৱে জানে এই চৰকাৰখনে স্বচ্ছ আৰু নিকা নিযুক্তিক বিশ্বাস কৰে, আৰু স্বচ্ছ আৰু নিকা নিযুক্তি প্ৰদান কৰিবলৈ যোৱা পৰীক্ষাৰ সময়ত আমি ইন্টারনেটৰ সেৱা বন্ধ কৰিছিলোঁ ঘোষণা কৰিলে। কিন্তু আজি ঝাৰখণ্ডত কংগ্ৰেছ দলৰ চৰকাৰে তাতে আজি হোৱা এনেকুৱা ধৰণৰ ৰিক্ৰুটমেণ্ট পৰীক্ষাত ইন্টাৰনেট বন্ধ কৰিবলৈ সিদ্ধান্ত লয়। অৰ্থাৎ আজি কংগ্ৰেছ দলে ঝাৰখণ্ডত এটা বেলেগ ৰূপ আৰু অসমত এটা বেলেগ ৰূপ ল'ব বিচাৰে। দৰাচলতে আমাৰ যিমানেই অসুবিধা নহওক কিয়, নৱপ্ৰজন্মক এটা স্বচ্ছ পৰীক্ষা দিয়াটো আমাৰ সকলোৰে দায়িত্ব। বছৰত এটা দিনত দুঘণ্টা তিনি ঘণ্টা সময় ইণ্টাৰনেট সেৱা বন্ধ থাকিও আত্মবিশ্বাস দিব পাৰোঁ যে সমাজে আপোনালোকৰ কাৰণে চিন্তা কৰে, সমাজে এটা স্বচ্ছ পৰীক্ষাত বিশ্বাস কৰে। তাতকৈ আৰু ডাঙৰ কথা কি হ'ব পাৰে? মই কংগ্ৰেছ দলক আজি দিনটোত আহ্বান জনাম যে ঝাৰখণ্ডত কংগ্ৰেছে লোৱা সিদ্ধান্তটোক আপোনালোকে অসমত বিৰোধিতা নকৰিব। সকলো ষ্টেটতে বেলেগ বেলেগ ৰূপ লোৱাটো উচিত নহয়।
ভাল কথা ইউজুয়ালি তেওঁলোকে নুশুনে কিন্তু মই ভাবোঁ যে অলপ অলপ ৰাইজৰ মনৰ কথা তেওঁলোকে বুজিবলৈ চেষ্টা কৰিব মই স্বচ্ছতাৰ কথা কৈছিলোঁ আজি মই স্বচ্ছতাক আৰু এখোপ আগুৱাই লৈ যাব খুজিছোঁ তৃতীয় বৰ্গৰ এডিআৰই পৰীক্ষা সমাপ্ত হ'ল এতিয়া মই এটা নতুন কথা ক'ব খুজিছোঁ পৰীক্ষাৰ্থী আমাক প্ৰশ্ন কৰিছিল যে অএমআৰ ছিটত ফটোটো কিয় দিছে মই চালোঁ অন্ধ্ৰপ্ৰদেশ মহাৰাষ্ট্ৰ আজিকালি সকলো ৰাজ্যৰ পৰীক্ষাত অএমআৰ ছিটৰ লগত ফটোটো দিয়ে যাতে এজন পৰীক্ষাৰ্থীৰ নামত আন এজন পৰীক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰে আজি মই সেবাৰ বিষয়াসকলৰ লগত কথা পাতিছিলোঁ তৃতীয় শ্ৰেণীৰ অএমআৰ ছিট ইতিমধ্যে বনোৱা হৈ গ'ল ড্ৰাইভাৰ বা তৃতীয় শ্ৰেণীৰ আন পোষ্টৰ কাৰণে আপোনালোকৰ মনোভাৱক কাৰণ বহুতে কৈছিল যে আমাৰ আইডেণ্টিটিটো ৰিভিল হ'ব পাৰে আপোনালোকে কোৱা কথাটো নিশ্চয় কিছু মেৰিট আছে সেই ভৱিষ্যতৰ ৰিক্ৰুটমেণ্ট পৰীক্ষাত এডিআৰইৰ পৰীক্ষাত অএমআৰ ছিটত ভৱিষ্যতে ফটো লগোৱা অএমআৰ ছিট ব্যৱহাৰ নকৰিবলৈ মই সেৱাক পৰামৰ্শ দিছোঁ তেওঁলোকে মোক কৈছে যে ছাৰ 29 তাৰিখৰ পৰীক্ষাত এয়া সম্ভৱ নহ'ব কিন্তু নৱেম্বৰৰ পৰা যি অক্টোবৰত যি আমাৰ পৰীক্ষা হ'ব তাত আমি অএমআৰ ছিটত ফটো